মৰমৰ ছাত্ৰ-ছাত্ৰী হ'ব আহা আজি আমি বহুপদ অধ্যায়ৰ অনুশীলনী 2.1 ৰ 5 প্ৰশ্ন উত্তৰসমূহ কৰোঁ এক নম্বৰ প্ৰশ্ন উত্তৰসমূহ আমি যোৱা ভিডিও ক্লাছটোত কৰিছিলোঁ যদি কোনোবাই ভিডিওটো দেখা নাই তেতিয়াহ'লে এই ভিডিওটোৰ ডেসক্ৰিপচনত লিংকটো দি দিয়া হৈছে এই লিংকটোত গৈ পিনে তোমালোকে চাই ল'ব পাৰিবা তো ঠিক আছে আহা আজি আমাৰ ক্লাছটো আৰম্ভ কৰোঁ তো 2 নম্বৰ প্ৰশ্নটো কি কৈছে তলৰ প্ৰতিটোৰে x স্কয়াৰৰ সহগ লিখা কৈছে সহগ কাক কয় সহগটো হৈছে চলকৰ লগত কি পূৰণ হৈ আছে চলকৰ লগত যি পূৰণ হৈ থাকিব হেতুৱে হৈছে তাৰ সহগ উদাহৰণ স্বৰূপে আমি সমীকৰণ এটা লওঁ বহুপদ এটা লওঁ ধৰি লোৱা -x³ + 4x² + 7x - 2 ইয়াতে x³ লগত -1 এটা পূৰণ হৈ আছে ঠিক হেদৰে x² লগত 4 এটা পূৰণ হৈ আছে ঠিক হেদৰে ইয়াত x2 লগত 7 এটা পূৰণ হৈ আছে গতিকে এই x³ সহগ হৈ গল -1 x² সহগ হৈ গল 4 আৰু এই x সহগ হৈ গল 7 মানে চলকৰ লগত যি পূৰণ হৈ থাকে হেতুৱে হ'ব তাৰ সহগ তা আমাক ইয়াত কৈছে x² সহগ গতিকে x² সহগ কি হ'ব এই বহুপদটোত x² এইটো তো এই x² লগত কি পূৰণ হৈছে 1 একো নাই মানে কি পূৰণ হৈছে 1 গতিকে x² টোৰ সহগ কি হ'ব 1 ঠিক হেদৰে এই x² টোৰ লগত কি পূৰণ হৈছে -1 গতিকে x² সহগ -1 ঠিক হেদৰে এই x² টোৰ লগত কি পূৰণ হৈছে π/2 গতিকে ইয়াৰ সহগ হ'ব π/2 এতিয়া চোৱা এই √2x - 1 এই বহুপদটোত x² চলক নাই x² টো নাই যদি x² নাই তে ইয়াৰ সহগটো কি হ'ব 0 তো আচ্ছা এই সমীকৰণটোক আমি এই বহুপদটোক আমি লিখিব পাৰো কি ধৰণে সো 0 * x² + √2x - 1 তো এই x² সহগ এটা কি হৈ গল 0 হল না তো গতিকে এই বহুপদটোক আমি এনে ধৰণে লিখিব পাৰো তো এটা গম পাইছা না এই 0টো কৰ পৰা আহিল তো এই x² সহগ হ'ব কি 0 যদি x² চলকটো নাই তেতিয়াহলে তাৰ সহগটো হ'ব 0 ঠিক আছে 5 নম্বৰটো কৈছে 5 নম্বৰটো চোৱা এইটো এটা বহুপদ দুটা বহুপদ আছে বহুতে লিখি দিয়ে কি এই x² সহগটো 1 হেতু হ'ব নোৱাৰে কাৰণ এই যেটো বহুপদ আছে এই বহুপদটোৰ লগত 2x - 3 বহুপদ আৰু এটা কি হৈ আছে পূৰণ হৈ আছে যদি পূৰণ হৈ আছে তেতিয়াহলে এই x² ৰ মানটো হলনি হৈ যাব গতিকে আমি পূৰণ নকৰাকে এতিয়া আমি কৈ দিব নোৱাৰো যে ইয়াত x² সহগ কি হ'ব হে আমি কি কৰি ল'ব লাগিব আগে পূৰণ কৰি ল'ব লাগিব আৰু পূৰণ কৰিব সবে জানা নিশ্চয় তো চাই লওঁ পূৰণ কেনে কৰিছো এই 2x এই গুটেটোক পূৰণ কৰিছো আকৌ এই -3 ৰে এই গুটেটোক পূৰণ কৰিছো 2x x² - 3x + 1 আকৌ -3 x² - 3x + 1 তেতা পূৰণ কৰিছো পূৰণ কৰি মিলে আমি কি পাইছো 2x³ - 9x² + 11x - 3 তো ইয়াত এই x² ৰ লগত কি পূৰণ হৈ আছে -9 গতিকে ইয়াত x² সহগ হ'ব -9 তো ইয়াৰ পিছৰ প্ৰশ্নটো কি কৈছে চাওঁ ইয়াৰ পিছৰ প্ৰশ্নটো কি কৈছে 35 মাত্ৰাযুক্ত এটা দ্বিপদ আৰু 100 মাত্ৰাযুক্ত এটা একপদৰ একোটাক উদাহৰণ দিয়া কৈছে মাত্ৰা কৈছিলে সৰ্বোচ্চ ঘাতটোহে চলকৰ সৰ্বোচ্চ ঘাতটোহে মাত্ৰা তো 35 মাত্ৰাযুক্ত এটা দ্বিপদ হ'ব x⁵35 + 1 দ্বিপদ কৈছে কাৰণে দুটা পদ এইটো এটা পদ +1 ৰ জায়গাত বেলেগ কিবাও লিখিব পাৰি -2 -3 বা x⁵2 লিখিব পাৰো যি মন যায় ঠিক হেদৰে 100 মাত্ৰাযুক্ত এটা একপদ হ'ল y⁴100 বা লিখিব পাৰো a⁴100 লিখি দিব পাৰো x⁴100 একপদ কৈছে অকল এটা পদ আছে একো যোগ বিয়োগ কৰিব নোৱাৰো ইয়াত ঠিক আছে তাৰ পিছত কৈছে 4 নম্বৰটো তলৰ বহুপদবোৰৰ মাত্ৰা লিখা মাত্ৰা মোক যোৱা ভিডিও ক্লাছটোত কৈছিল মাত্ৰা কোনবোৰ হয় এটা বহুপদত চলকৰ সৰ্বোচ্চ ঘাতটো কি হয় মাত্ৰা হয় চলকৰ সৰ্বোচ্চ ঘাত ইয়াত x ৰ ঘাত 1 এটো 2 আৰু ইয়াত 3 তো সৰ্বোচ্চ ঘাত কি হয় 3 এই বহুপদত x ৰ সৰ্বোচ্চ ঘাত কি 3 গতিকে ইয়াৰ মাত্ৰাটো 3
ঠিক সেইদৰে ইয়াত অকল y আছে y ৰ ঘাতটো কিমান 2 তো মাত্ৰাটো কিমান 2 ঠিক সেইদৰে অকল t আছে ইয়াত আৰু t আছে জানো নাই তো গতিকে t ৰ ঘাতটো কিমান 1 তো মাত্ৰাটো কিমান হ'ব 1 তো 3 ৰ মাত্ৰা শূন্য 3 ৰ মাত্ৰা মানে এটো নহয় যে 3 ৰ ওপৰত শূন্য এটা আছে নহয় 3 ৰ মাত্ৰা আমি মাত্ৰা কাৰ উলিয়াও অকল চলকৰ উলিয়াও কাৰ উলিয়াও চলকৰ হে মাত্ৰা উলিয়াও তো চলক এটা 3 ৰ লগত আমি এক এটা পূৰণ হৈ আছে বুলি ধৰিব পাৰো যদি এক এটা পূৰণ হৈ আছে আমি এক টুক লিখিব পাৰো x টু দি পাৱাৰ 0 তেতিয়া এই x টো এটা চলক হৈ গল আৰু ইয়াৰ ঘাতটো কিমান শূন্য সেই কাৰণে মাত্ৰাটো কিমান লিখিছো শূন্য ঠিক আছে এটো বুজি পালা ঠিক আছে তো ইয়াৰ পিছৰ কি আছিল 5 নম্বৰটো আমাক কৈছে তলৰ ৰৈখিক দ্বিঘাত আৰু ত্ৰিঘাত বহুপদৰ শ্ৰেণী বিভাজন কৰা ৰৈখিক বহুপদ দ্বিঘাত বহুপদ ত্ৰিঘাত বহুপদ কোনবোৰ কৈছিলে ৰৈখিক বহুপদ কোনবোৰ যাৰ মাত্ৰাটো 1 আৰু দ্বিঘাত কোনবোৰ যাৰ মাত্ৰা 2 আৰু ত্ৰিঘাত কোনবোৰ যাৰ মাত্ৰা 3 আছিল গতিকে ইয়াত এই যিবোৰ বহুপদ দিয়া আছে এই বহুপদবোৰত মাত্ৰা 1 থকা চলকবোৰ চালে হল এই x ৰ মাত্ৰা 1 ঠিক এদৰে ইয়াৰ t ৰ মাত্ৰা 1 তো গতিকে ইয়াত 1 + x আৰু 3t2 হৈছে ৰৈখিক বহুপদ দ্বিঘাত বহুপদ হবলৈ হলে মাত্ৰা 2 লাগে গতিকে মাত্ৰা 2 ইয়াত আছে আৰু কত আছে ইয়াত আছে আৰু ইয়াত আছে গতিকে দ্বিঘাত বহুপদ হৈছে x² + x y + y² + 4 r²। ত্ৰিঘাত বহুপদ হবলৈ হলে মাত্ৰা 3 লাগে গতিকে ইয়াত x ৰ মাত্ৰাটো 3 আৰু ইয়াৰ x ৰ মাত্ৰাটো 3 গতিকে ত্ৰিঘাত বহুপদ যিগিটা মাত্ৰা 3 হেগিটা হয় তো গতিকে আজি আমি বহুপদ অধ্যায়ৰ 2.1 এক্সাৰসাইজটো কৰিলো যদি ভিডিওটো ভাল লাগিলে তেতিয়াহলে লাইক শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিবা ধন্যবাদ।